নমস্কাৰ, আপোনাৰ ক্ৰছ কাৰেণ্ট চাই আছে। মই বেদব্ৰত বৰা, এজন বিশেষ ব্যক্তিৰ লগত আজি কথা পাতিম। সমাজৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত কথা পাতিম আৰু আপোনালোকে প্ৰত্যক্ষ প্ৰশ্ন চাই আছে। আমেই যাৰ পৰিচয় হাইদৰ হুছেইন, বিশিষ্ট সাংবাদিক, অকল সাংবাদিকেই নহয় স্তম্ভ লেখক, অসমৰ ৰাজনৈতিক ইচ্ছাকাৰ হিচাপে হাইদৰ হুছেইনত অদ্বিতীয়। এই হাইদৰ হুছেইন মোৰ লগত আছে, আপোনাক মই স্বাগতম জনাইছোঁ। আমি হাইদৰ হুছেইন ডাঙৰীয়াক প্ৰতিদিন কাকতৰ সম্পাদক থাকোঁতে পাইছিলোঁ, তাৰ আগতেও পাইছিলোঁ। অকল সাংবাদিক হিচাপেই নহয়, অসমৰ সমাজ জীৱনৰ যিকোনো মুহূৰ্তত, যিকোনো সমস্যাৰ সন্মুখত হাইদৰদা সদায় আগ্ৰণা হৈ আহিছিল। আৰু আমি বয়সত যথেষ্ট আমাতকৈ জ্যেষ্ঠ হ'লেও আৰু তেখেতৰ জ্ঞান গৰিমাৰ ফালৰ পৰা যথেষ্ট পৰিমাণৰ আমাতকৈ ওখ হ'লেও আমি সকলোৱে তেখেতক হাইদৰদা বুলি মাতিছোঁ। আৰু সেইকাৰণে মোৰ আজি হাইদৰ হুছেইন ডাঙৰীয়াৰ লগত হাইদৰদা শব্দটো আহি গৈছে। আপোনাক চবেই হাইদৰদা বুলি মাতে, কিয়? কিয় মাতে বুলি কওঁতে কথাটো হ'ল এনেকুৱা যে আমি যিটো পৰ্যায়ৰ পৰা আহিছোঁ বা য'ত জন্মিছিলোঁ বা আমাৰ ল'ৰালি, আমাৰ যৌৱন আমি অতিবাহিত কৰিছোঁ। আৰু যদি উত্থান বুলি কয়, মই একো উত্থান বুলি নাভাবোঁ। আমাৰ এই স্বাভাৱিকভাৱে ডাঙৰ হোৱা বা সমাজৰ লগত মিলা মিছাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোই এটা এনে পৰ্যায়ত। সেইকাৰণে মই যেতিয়া অফিচত চাকৰি কৰিছিলোঁ, তুমি বুলি নকৈছিল, তেতিয়া মোৰ পিয়নটো, ড্ৰাইভাৰটো হাইদৰদা বুলি মাতিছিল। তাৰ অৰ্থটো এইটো, মানুহৰ যিটো ব্যৱধান, মানুহৰ মাজৰ ব্যৱধান বা ব্যৱহাৰিক জটিলতাটো আহি পৰে মানুহৰ দাম্ভিকতা বা যিবোৰ মানুহ অলপ উচ্চ পৰ্যায়ৰ পৰা অহা বুলি ভাবে, উচ্চ মধ্যবিত্ত, অতিকে শিক্ষিত বা অধিক দা দৰমহা পোৱা মানুহ, সেইবিলাকে সন্মিলিতভাৱে তেখেতসকলে এটা ব্যৱধান সৃষ্টি কৰি ভাল পায়। আমি আচলতে ব্যৱধান সৃষ্টিৰ চেষ্টা কোনোদিনে কৰা নাই। সেইকাৰণে আচৰণগতভাৱে আমি যিধৰণে চলোঁ বা যিধৰণে মিলা মিছা কৰোঁ, সেইটোৰ দ্বাৰা মোৰ সন্মুখৰ মানুহজনক মোক, যদি তেখেত বয়সস্থ হয় তুমি, বা যদি সৰু হয় তেতিয়া দাদা বুলি মতাৰ স্বাভাৱিকভাৱে আৰ্জ অনুভৱ কৰে। এইটো অকল মোৰ ক্ষেত্ৰতে নহয়, এনেকুৱা বহুত মানুহ আছে। তেনেকুৱা পদ্মবৰ্ষতুমি আমাতকৈ বহুত ডাঙৰ, পদ্মদাক আমি পাইছিলোঁ সদায় দাদা বুলি মাতোঁ পদ্মদাক, কাৰণ পদ্মদাৰ আচৰণটোৱেই তেনেকুৱা আছিল। জীৱন ধাৰণ প্ৰণালী, আচৰণ, তেখেতে কলিকতাত আছিল দীৰ্ঘদিন, তেখেতে যেতিয়া খবৰ বিচাৰি মনৰ দপোন বিচাৰৰ বাবে এইবোৰ উপন্যাস লিখে, অসমীয়া, আধুনিক অসমীয়া উপন্যাসৰ এটা গতি প্ৰবাহ পৰিৱৰ্তন কৰাৰ ক্ষেত্ৰত পদ্মবৰ্গটুকীৰ এটা অৱদান আছে। শ্বিলং কেন্দ্ৰিক তেখেতে যিকেইখন উপন্যাস লিখিছে, মধ্যবিত্ত সমাজৰ চৰিত্ৰ, সেই চৰিত্ৰবোৰ যিমান সাহসেৰে আৰু মুক্ত মনেৰে তেখেতে বাস্তৱতাৰ আধাৰত যিধৰণে তেখেতে কৰিছে, পদ্মবৰ্গটিক বহুতে চিনিয়ে নাপায় আজিকালি, বহুতে চিনি নাপায়। কিন্তু আধুনিক অসমীয়া উপন্যাসৰ গতি প্ৰদান কৰাৰ ক্ষেত্ৰত পদ্মবৰ্গটিৰ মুষ্টিময় সেইকেইখন উপন্যাসৰ বিশেষ অৰিহণা আছে। বহু বিশিষ্ট আৰু বহু লোক আমাৰ মাজৰ পৰা শেহতীয়াকৈ হেৰাই গৈছে। নিপন গোস্বামী, বিশিষ্ট অভিনেতা, তেওঁ হেৰাই গ'ল। শিল্পী নীলপৱন বৰুৱা হেৰাই গ'ল। মোৰ মনত পৰে আপুনি এদিন কৈছিলে যে নীলপৱন বৰুৱাই নিজ হাতেৰে কফি বনাইছিলে, দীপালী বাইদেউৱে সহায় কৰি দিছিলে, আপোনালোকে সেই কফি, এইটোতো পৰৱৰ্তী কালৰ কথা। তেখেতে যেতিয়া দীপালীক বিয়া কৰালে, কিন্তু তাৰ আগত তেওঁ গুৱাহাটী মিউজিয়ামৰ সন্মুখত এফালে আপোনাৰ লক্ষী হেৰি যিটো আছে, লক্ষীমপুৰ সদন নহয়, লক্ষীমপুৰ সদন নহয়, যিটো কংগ্ৰেছ অফিচত যিটো লক্ষীধৰ ক্ষেত্ৰ, লক্ষীধৰ ক্ষেত্ৰৰ ফালে যিখন ৱাল আছে, ৱালখনৰ কাষত এটা চাংঘৰ পাতি আপোনাৰ তাতে কফি বিক্ৰী কৰিছিল। আবেলি কফি, কফিৰ আড্ডা, আচলতে আড্ডা, পইচাটো উদ্দেশ্য নহয়, আড্ডাটো উদ্দেশ্য। যিটো অসমত নাছিলে সেই সময়ত আমি তেখেতৰ হাতৰ কফি খাইছোঁ। ইমান সৰল আৰু ইমান চিধা মানুহ, ইমান সৰল, তেখেত জীৱন শিল্পী আচলতে। চিগাৰেটৰ পেকেটটো পালে ডি এছ এল আৰ
বাকচটো পালে তাতো তেখেতে ছবি আঁকে, কেনভাছত আঁকেই। আৰু তেখেত যে এজন ইমান এই স্তৰৰ শিল্পী সেই অনুভৱটো তেওঁৰ নাছিল, তেওঁ মাটিৰ মানুহ আছিল আৰু তেওঁৰ চাৰিওফালৰ পৃথিৱীখনেই আছিল তেখেতৰ আচলতে শিল্প সাধনৰ উৎস। তেখেতে আৰ্ট কলেজত কামো কৰিছিল, গতিকে এটা বিৰল ব্যতিক্ৰমী মানুহ আছিল। আৰু তেখেতৰ যিটো প্ৰেম, সেই প্ৰেমটো আপোনাৰ এনেকুৱা নহয় যে তেখেত কলেজীয়া কালৰ পৰা প্ৰেমত পৰিছে, সেই প্ৰেমৰ লগত এটা মানৱীয় মানে উপাদান এই ধৰণে জড়িত হৈ আছে। সেইকাৰণে নহয় দীপালী বৰঠাকুৰৰ নিচিনা প্ৰতিভাশালী কোকিলকণ্ঠী শিল্পী এগৰাকীৰ হঠাৎ মা ধেৰাল, হঠাৎ শৰীৰ অৱহ হ'ল, সেই মানুহজনী তেখেতে প্ৰেম, দায়বদ্ধতা আৰু প্ৰেমৰ এটা বেলেগ সংজ্ঞা আৰু জীৱনৰ অৰ্থ, আচলতে জীৱন ৰহস্যৰ সন্ধান কৰাটোৱেই হ'ল যিকোনো সৃষ্টিশীল মানুহৰ এটা প্ৰথম আৰ্জ। তেখেতে ক'লে জীৱন ৰহস্যৰ সন্ধান কৰে এজন চিত্ৰকাৰ, এজন ভাল লেখক, তেখেতসকলে জীৱন ৰহস্যৰ সন্ধান কৰোঁতেই তেখেতসকলে মানুহ চিনাৰ পৰ্বটো আৰম্ভ কৰে। দীপালী বহু মানুহৰ লগত কথা পাতিবলৈ বা বহু বেলেগ বেলেগ মানুহৰ সন্দৰ্ভত কথা পাতিবলৈ হ'লে আপোনাৰ নিজৰ কথা পতা নহ'ব আজি। আপুনি এতিয়া যিটো সময় এতিয়া আছে, এইটো সময় হৈ পৰিছে হিন্দু মুছলমানৰ সময়। আপুনি কেতিয়াবা নিজকে মুছলমান বুলি অনুভৱ কৰি পাইছে? কথাটো এনেকুৱা, আচলতে বৰ্তমানৰ সময়টো দুঃসময়। মই মুছলমান হিচাপে কেউ অনুভৱ নকৰোঁ, আগতে মই কৰা নাছিলোঁ, কাৰণ মই যিখন সমাজত জন্মিছোঁ সেই সমাজখনত হ'ল আমি 3-4% মুছলিম মানুহ, আৰু সেইকাৰণে হিন্দু মুছলমান কথাটো নাছিলেই। অসম আন্দোলন অলপ হৈছিল আৰু অসমীয়া মানুহৰ আচৰণগত ভুল এটা আছিল, অসমীয়া মানুহ ভিতৰি কমিউনেল নাছিল কোনোদিনে, আচৰণগত ভুল কিছু কৰিছিল। যেনে অসম আন্দোলনত এজন অধ্যাপকে মোক সুধিলে যে আপোনাৰ কথা বতৰা শুনি একদম অসমীয়া যেন লাগে, মুছলমান যেন নালাগে, সেইটো আচৰণগত ভুল পাই মানে মুছলমানৰ কথাটো আৰু অসমীয়াৰ কথাটো, অসমীয়া মুছলমান এই ভিন্নতাৰ যিটো কথা আহিল সেইটো আমাৰ আচৰণগত ভুল। এনেই কিন্তু অসমীয়া মানুহ কাহানিও কমিউনেল নাছিল, এক। দুই, এইটো কথা কিছু নিজৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া সময় পৰিৱৰ্তন হৈছে, বৰ্তমান সময়ত এনেকুৱা চাওক, লৱাৰ আসামত একে লৱাৰ আসামত মানে উজনি লৱাৰ, মইতো ধৰক এতিয়া মেডাম মেফি আগততো মই উজনি আপুনি চবতে গৈছোঁৱেই, আলি আলিয়াং মৃগাং, কিন্তু নামনিত এনেকুৱা মঠ মন্দিৰ ৰাস নাই য'ত মই কিবা নহয় কিবা উন্মোচনত যোৱা নাই। যেনে হাউলিৰ ৰাসত গৈছোঁ মই 6-7 বাৰ গৈছোঁ, মই তেনেকৈ ধৰক টিহুৰ মাখী ভাৰ সভা আমি তাত উন্মোচন কৰিছোঁ হেৰিৰ লগত, এই অমৰ জ্যোতিৰ লগত, এবাৰ যাওঁতে মোক বন্তি প্ৰজ্বলন গোব দিলে, তাত গোটেই সভাখনত কতো এটাও মুছলমান মানুহ নাই। তেতিয়া মই ক'লোঁ যে চাওক, কমিটিত কোনোবা মানুহ থাকিবও পাৰে, কোনোবাই হয়তো আপোনালোককে প্ৰশ্ন কৰিব পাৰে, সেইকাৰণে বন্তিটো এওঁ জ্বলাওক, মই ধূনাটো জ্বলাওঁ, এইবুলি মই হেৰিক জ্বলাব দিলোঁ। এতিয়া মই 3 দিনমান আগত আপোনাৰ পাটাচাৰগুচিত গৈছিলোঁ, গিৰিপদ চৌধুৰীহঁতৰ ঘৰত এটা অনুষ্ঠান পাতিছিল, তেতিয়া দেখিছোঁ যে প্ৰথমতে মোক আপোনাৰ মাল্যাৰ্পণ কৰিব দিছে, মোৰ লগত আপোনাৰ ৰঞ্জিত দেৱগোস্বামী আছে, এই নগৰ অৰিন্দম কটকী আছে, এতিয়া সেইবোৰ থাকোঁতেও মোক আপোনাৰ সেইটো কৰিব দিছে। আপোনাকতো কোনো নাভাবেই, কিছুমান মোক নভবাৰ কথাটো হ'ল এনেকুৱা চোৱা, এতিয়া মই ভাৰতবৰ্ষত তেনে কোনো উল্লেখযোগ্য মন্দিৰ নাই বা মুছলমানৰ মাজাৰ নাই যলে মই যোৱা নাই। মই 50 বছৰ আগতে বৃন্দাবন, হৰিদ্বাৰ, লক্ষ্মণজোলা এই গোটেইবিলাকলৈ মই গৈছোঁ, চাউথৰো সেইবিলাকলৈ গৈছোঁ, জগন্নাথত মই পৰিয়াললৈ গৈছোঁ, আৰু মোৰ এজন ভাতৃতুল্য বন্ধু আপোনাৰ এই মানস মহাপাত্ৰ বুলি NBTত কাম কৰিছিল, এতিয়া মানস পাণ্ডাৰ ল'ৰা, গতিকে তাৰ কেম্পাছতে আপোনাৰ ঘৰ, গতিকে সি তাত থাকিব ক'লে মই তাত নাথাকিলোঁ, বেলেগ কথা, সিয়ে যোগাৰ কৰি দিলে মই তাত নতুন প্ৰজন্মক বিভ্ৰান্ত কৰা নাই, মই তাতেই থাকিলোঁ, তাতেই থাকি এই কৰিলোঁ, মইতো ভেটিকান চিটিটো গৈছোঁ আপোনাৰ, গতিকে পৃথিৱীত তেনেকুৱা মই ইজৰাইললৈ গৈছোঁ, ইজৰাইলত আপোনাৰ আলাক্সা বুলি আপোনাৰ এটা অত্যন্ত পবিত্ৰ মছজিদ আছে, তালৈও গৈছোঁ, গতিকে মই দেখিছোঁ যে এইটো নিজৰ ওপৰত বহুত কথা ডিপেণ্ড কৰে। আৰু আমাৰ বিয়া বাৰুৰ ক্ষেত্ৰতো, এতিয়া মই 50 বছৰ আগতে মই ধৰা এটা উচ্চবৰ্ণ হিন্দু পৰিয়ালত বিয়া কৰালোঁ, তে কোনেওতো প্ৰশ্ন কৰা নাই, বেয়াটো কোনোবাই পাবই, অলপ বেয়া পোৱাটো আপোনা আপুনি ঠিক হৈ যায়, সেইটো হ'ল বহু কথা নিজৰ ওপৰত ডিপেণ্ড কৰে।
মই যদি মুসলমান মুসলমানকে থাকো কোনোবাই হিন্দু হিন্দুকে থাকে কিন্তু হলেও বৰ্তমানৰ সময়টো বেয়াই কাৰণে যিটো মুহূৰ্তত ৰাজনীতিয়েই সমাজখনৰ চালিকা শক্তিলৈ ৰূপান্তৰিত হ'ল আৰু ক্ষমতা সৰ্বস্বতাই বৰ্তমান সমাজখন নিয়ন্ত্ৰণ কৰাৰ একমাত্ৰ হেৰি হৈ পৰা উৎস হৈ পৰাৰ ফলশ্ৰুতিত এই হিন্দু মুছলমান ইত্যাদিবোৰ হৈছে তাৰ ভিতৰত এটা উত্তৰ ভাৰত আগত নাছিল আজিকালি কৰ্ণাটক তাৰ মুছলমানো কমিউনেল হৈছে কৰ্ণাটক কিছু পৰিমাণে কেৰেলা যদিও কমিউনিষ্টৰ ইমান ষ্ট্ৰং আধাৰ চৌদিৰ লগত বিশেষ সম্পৰ্ক থকাৰ ফলত আপোনাৰ বিশেষকৈ দুখন জিলা কেৰেলাৰ দুখন জিলাত মুছলমানৰ আছে আৰু কাউণ্টাৰটো আৰু হিন্দু হিন্দু যিবোৰ সাম্প্ৰদায়িক শক্তি তেওঁলোকে আকৌ মুছলমান সাম্প্ৰদায়িক শক্তিক উচতনি দি আৰু থকাটো বিচাৰে সেইটো হ'ল ৰাজনৈতিক স্বাৰ্থৰ কাৰণে হৈছে আজি অসমতো সিহঁতে বহুত বৃদ্ধি পাইছে অসমত আপুনি মিয়া মিউজিয়াম অসমৰ ৰাজনীতিৰ আগত মুছলমানৰ ৰাজনীতি বুলি নহয় সামগ্ৰিক ৰাজনীতিৰ চালিকা শক্তিত যিবোৰ মুছলমান নেতা জড়িত আছিল এতিয়া ফকৰুদ্দিন আলী আহমেদ ফকৰুদ্দিনে আপোনাৰ বাহিৰত পঢ়া শুনা কৰিছিল জালনুৰ আহমেদ তেওঁ কৰ্ণেল আছিল বাপেক গতিকে তেওঁ আপোনাৰ দিল্লীত পঢ়িছিল তেওঁ গতিকে ফলশ্ৰুতিত আপোনাৰ তেওঁ উৰ্দু অসমীয়া ভালকৈ নাজানিছিল কিন্তু অসমৰ জাতীয় জীৱনৰ লগত তেওঁ ওতঃপ্ৰোতভাৱে আৰু জাতি গঠন প্ৰক্ৰিয়াত আৰু অসমৰ নিৰ্মাণ প্ৰক্ৰিয়াত আপোনাৰ ফকৰুদ্দিনৰ এটা অৱদান আছিল যেনে ধৰক আৰ জি বৰুৱাই দাদা গোবিন্দ বৰুৱাই টেনিছ খেলিবলৈ যায় শ্বিলঙলৈ ফকৰুদ্দিনৰ ঘৰত টেনিছ খেলে গতিকে ষ্টেডিয়াম নিৰ্মাণৰ ক্ষেত্ৰত ফকৰুদ্দিনৰ অৱদান আছিল তেওঁ ফাইনেন্স মিনিষ্টাৰ আছিল গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ সময়ত ফকৰুদ্দিন বিশেষভাৱে জড়িত আছিল গতিকে মই কৈছোঁ যে সামাজিক আৰু গুৱাহাটীত বহুত মাটি বাৰী মেডিকেল কলেজত মাটি দিছে তেওঁ বিভিন্ন ধৰণৰ কথা গতিকে এইটো এটা মানুহ হিচাপে যে পূৰ্বতে হিন্দু মানুহবিলাকে আৰক্ষীৰ শীৰ্ষ পদবিলাক বা ল'বলৈ নাহিছিলে ডি জি পিয়ে হওক বা ডি আই জিয়ে হওক হেৰি আছিলে যে বিশেষকৈ ভেটেনেৰীত নগৈছিল এইকাৰণে যে ভেটেনেৰীবিলাক বইদাৰ বুলি গৈছিল তেওঁলোকে হেৰি কৰে মানে খাচী কৰে চেপে এনেকৈ চেপি হেৰি কৰে গতিকে সেইকাৰণে আপোনাৰ সেই কথাটো বৰ আকৃষ্ট হোৱা নাছিল প্ৰথমৰ ফালে সেইকাৰণে ধাৰাবাহিকভাৱে আপুনি চালে চাব এই সাত্তাৰ চাহাবলৈকে ধাৰাবাহিকভাৱে ডাইৰেক্টৰ টাইৰেক্টৰবোৰ মুছলমান হৈছিল যদিও তাৰ আগতে বাহিৰৰ পৰা অহা ডাইৰেক্টৰ আছিল তেনেকৈ আৰক্ষীটো আপোনাৰ আঁতৰ ৰহণলৈকে ধাৰাবাহিক আপোনাৰ ইমদাদ আলী হাইদৰ হুছেইন এইবোৰ গোটেই আই জি পিবিলাক আপোনাৰ বেছিভাগ মুছলমান আছিল বোধহয় আপোনাৰ ভৱানী বৰুৱা ভাস্কৰ বৰুৱাৰ দেউতাক আৰু তেওঁৰ ভায়েকো আই জি পি আছিলে ভাস্কৰ বৰুৱাৰ ভায়েক হেৰি শংকৰ বৰুৱা শংকৰ বৰুৱা গতিকে শংকৰ বৰুৱাৰ দেউতাকেই দীৰ্ঘকালৰ কাৰণে তেখেত আই জি পি হৈছিল পিছলৈ আহিল কিন্তু প্ৰথমৰ ফালে আপোনাৰ আৰক্ষীত সেইকাৰণে আমাৰ নামনি অসমতো যিবোৰ থানা আছিল বেছিভাগ লস্কৰ শিলচৰৰ ফালে চিলেটীয়া মানুহ বেছি আছিল আমাৰ মানুহেই অন্য মানুহেও আৰক্ষীত যাবলৈ বৰ ইচ্ছা কৰা নাছিল নাছিল এইকাৰণে যে আৰক্ষীৰ তেতিয়া চাকৰিৰ অভাৱ নাছিল শিক্ষিত মানুহে আপোনাৰ বি এ পাছ কৰিলে মানুহটো মানুহজনে মাষ্টৰ হ'ব পাৰে কমচে কম আৰু তেওঁৰ সপোনটো তাতে আমাৰ লগত এনেকুৱা মানুহ পাইছোঁ যি ইচ্ছা কৰিলে তেখেত আই এছ পালেহেঁতেন এম এ পঢ়িলে প্ৰফেচাৰ হ'ব পাৰে আপোনাৰ ডিষ্ট্ৰিকশ্যন পাইছে ফাৰ্ষ্ট ক্লাছ হেৰি পাইছে কিন্তু বি এ পাছ কৰি সন্তুষ্ট হৈ গাঁৱৰ মাষ্টৰ হৈ আছে তেতিয়া মানুহৰ অভিলিপ্সাটো বা মানুহৰ প্ৰয়োজনৰ তাগিদাটো বা মানুহৰ সপোন এটা ডাঙৰ বিল্ডিং কৰা ল'ৰা ছোৱালীৰ কাৰণে লাখ লাখ টকা সাঁচি থোৱাৰ যিটো প্ৰৱণতা সেই প্ৰৱণতাটো সমাজত নাছিল আৰু নাছিল কাৰণে সমাজত বেয়া কামো কম আছিল এক দুই নম্বৰ তেতিয়া সমাজখন যিবিলাকে নিৰ্মাণ কৰিছিল সেই নিৰ্মাণ কৰা মানুহবোৰ প্ৰায়ভাগেই ত্যাগী আছিল আমাৰ গাঁৱৰ যিবোৰ স্কুল কলেজ ৰাস্তা ঘাট এইবোৰ নিৰ্মাণ কৰা মানুহবোৰ দেখে স্কুল বা কলেজখন পাতোঁতে তেওঁ ল'ৰাটো প্ৰফেচাৰ হ'ব মাষ্টৰ হ'ব টাৰ্গেটটো নাথাকে তেওঁলোকৰ আছিলে যে মই মানুহ হৈ জন্মিছোঁ যেতিয়া মোৰ গাঁওখন মোৰ অঞ্চলটোত ৰাজহুৱা পুখুৰীটো খন্দা স্কুল পতা কলেজ পতা এইবিলাক তেওঁলোকে পইচা তুলি কৰিছিল সেইকাৰণে মানুহবিলাকৰ আকাংক্ষাটোৰ এটা সীমাবদ্ধতা আছিল এতিয়া মানুহৰ কথাটো হ'ল আমাৰ যেনেকৈ মন্ত্ৰী এজনে কালি চিয়াম হোৱাৰ হয়তো সপোন দেখে ৰাজনীতি কৰিলেই মই ভাবোঁ 90% ৰাজনীতি কৰা মানুহে হয় এম এল এ নহয় কাউঞ্চিলৰ নহয় জেড পি চি কিবা হ'ব খোজে হ'ব নোখোজা মানুহ আৰু সম্পত্তিৰ পাহাৰ সেইটো পৰৱৰ্তী ষ্টেপ তাৰ পৰা তেওঁলোকে সম্পত্তিৰ পাহাৰ গঢ়িব
কিন্তু ক্ষমতাটো ক্ষমতা সম্পত্তি এইটো তাৰ ভিতৰত ব্যতিক্ৰমী আৰু অন্য ব্যতিক্ৰমলৈ যাবই নালাগে চাওক দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱা ইন্দিৰা ইজ ইণ্ডিয়া বুলি কৈছিল আজিকালিতো আপোনাৰ ইণ্ডিয়া ইজ ৰাহুল ৰাহুল গান্ধী ইজ ইণ্ডিয়া প্ৰিয়ংকা ইজ ইণ্ডিয়া ছোনিয়া ইজ ইণ্ডিয়া মোদী ইজ ইণ্ডিয়া আপোনাৰ অমিত শ্বাহ ইজ ইণ্ডিয়া বুলি এইটো চবেই কয় তে দেৱকান্ত বৰুৱা সেইখন দেৱকান্ত বৰুৱা মানুহজন আছিল অলপ অভং মানুহ আৰু স্বাভিমানী মানুহ অহংকাৰী মানুহ আৰু দেৱকান্ত বৰুৱাৰ আটাইতকৈ ডাঙৰ দোষটো আছিল সন্মুখত বহা মানুহজন বিস্তৰ পঢ়া শুনা আছিল তেওঁতকৈ অকণমান নিম্ন হেৰি বুলি ভাবে ভাবিলে কোনোবাই যদি অলপ তেওঁৰ আগত কথা কয় এই ৰবা এতিয়া মোকে এবাৰ ক'লে মই ক'লোঁ ছাৰ ডিব্ৰুগড় চাকিত আছিল মই বোলো আজি আপুনি এসাঁজ আমাক খুৱাব অ'ৰা কোৱালোক নামনি অসমৰ হিলঞ্জীয়া মুছলমানবোৰ আচলতে ফালেঙীৰ বংশধৰ যে ফালেঙীৰ বংশধৰ বুলি মোক কৈ দিলে দি পেলাই দবাই ল'লে দবাই লৈ কিন্তু তাৰপিছত আৰু তেওঁ সেইবোৰ নহয় তাৰপিছত তেওঁ মোৰ ওপৰত মোৰ লগত আজানৰ ওপৰত আপোনাৰ এক ঘণ্টা তেওঁ থকাৰ পৰা আৰম্ভ কৰি আপোনাৰ চৌদি আৰবিয়াত শেষ কৰিলে চৌদি আৰবিয়াৰ যিটো হেৰেন শ্বৰীফ বুলি কয় আমাৰ মক্কাত যে মানুহবোৰ হজ কৰিবলৈ যায় এতিয়া কি হ'ল নাজানো দহলৈ মই দেখিছিলোঁ তাৰ পাঁচজন ইমামৰ ফুল ইমামজন আপোনাৰ শেখৰ জোঁৱাই তেওঁলোকৰ হেৰি থাকে তেওঁলোকে কিছুমান মছজিদৰ ইমামে তেওঁলোকে যাৱজ্জীৱন কাৰাদণ্ড বা কি হয় যিকোনো ধৰণৰ গুৰুতৰ শাস্তি বিহিব পৰাৰ তেওঁলোকৰ ক্ষমতা থাকে গতিকে সেইকাৰণে গোটেই কথাটো হ'ল যে এই গোটেই কথাবোৰ যাই যাই তেওঁ শেষ কৰিলে আপোনাৰ চৌদিত এজন মানুহ তেওঁ লাচিত বৰফুকন কবিতাটো আমি পঢ়ি পেলাই ভাবিছিলোঁ যে এওঁ লাচিতৰ এনেকৈ বুলি কৈছে এ এম এল এ হোৱাটো শেষ চব স্বপ্ন বুলি কৈছে এজন মানুহ তেওঁ অসম কংগ্ৰেছৰ সভাপতি আছিল শিক্ষামন্ত্ৰী আছিল তেওঁ প্ৰেচিডেণ্ট বোৰ্ডৰ অধ্যক্ষ হৈছিল তাৰপৰা অইলৰ চেয়াৰমেন হৈছিল তাৰপিছত তেওঁ গভৰ্ণৰ হৈছিল তেওঁ অইলৰ চেণ্ট্ৰেল মিনিষ্টাৰ হৈছিল ইমাৰ্জেঞ্চিৰ কংগ্ৰেছ সভাপতি হৈছিল তেওঁ নোহোৱা একো নাই চেণ্ট্ৰেল মিনিষ্টাৰ হৈছিল সেই মানুহজনৰ আপোনাৰ শেষ মুহূৰ্তত মৃত্যুৰ আগে আগে তেওঁৰ এটা 130,000 টকাত এম পি আৰু এম এল এবিলাকৰ এটা কোঅপাৰেটিভ আছিলে তেওঁলোকে হাৰিয়ানাৰ সীমান্তৱৰ্তী এলেকাত কালকাজিত 147টা ফ্লেটৰ ডুপ্লেক্স ফ্লেটৰ এটা ঘৰ তেওঁলোকে চৰকাৰীভাৱে কোঅপাৰেটিভ কৰি সাজিছিল তাতে এটা দেৱকান্ত বৰুৱাৰ ফ্লেট আছিল অসুখৰ সময়ত সেই ফ্লেটটো বিকিছে তেওঁ মৰিছে ফ্ৰীডম ফাইটাৰৰ কাৰণে পোৱা দুটা ৰুমৰ দুটা কোঠাৰ এটা সৰু ঘৰত নগাঁৱৰ মাটিটো তেওঁ কাৰোবাক দি দিলে গুৱাহাটীত একলাচা মাটি নাই তেওঁৰ গুৱাহাটীত কোনো একলাচা মাটি নাই আচ্ছা তেওঁতো সকলো হৈছিল গভৰ্ণৰো হৈছিল গতিকে সেই মানুহজনৰ একো নাই কিন্তু তেওঁ ৰাঘৱ কলিতা বুলি কংগ্ৰেছ প্ৰেচিডেণ্ট থাকোঁতে তেওঁৰ এজন পিয়ন আছিল অগ্ৰাপৰৰ ৰাঘৱ কলিতা আজি 5 বছৰমান আগত ডায়েবেটিছ হৈ মৰিছে এতিয়া ৰাঘৱ কলিতাৰ কিন্তু আপোনাৰ হেৰিতে তাৰকাত ৰাঘৱ কলিতাই এটা 9 লাখ টকাৰ ফ্লেট কিনিছে দেৱকান্ত বৰুৱাই পিছত তেওঁক চাকৰি দিছিল আসাম ভৱনৰ তেওঁক পিয়ন কৰি দিছিল আসাম ভৱনৰ কেণ্টিনখনৰ মেনেজাৰ হৈ বহিছিল কৈছে যে এই ল'ৰা মোৰ তাত ইমান দিন আছিল তাক অলপ পিয়ন হ'লেও ভাল জেগা দিবা অমিয় কুমাৰ দাসৰ অমিয় কুমাৰ দাসে তাৰ আগৰবিলাকৰ চাব যে অমিয় কুমাৰ দাসৰ কালাপাহাৰত কালাপাহাৰত কোনো অসমীয়া মানুহ নগৈছিল সেই সময়ত তেখেতে কালাপাহাৰত আপোনাৰ পুষ্পলতা বাইদেউ তাতে ঢুকাইছে কালাপাহাৰত এটা সৰু ঘৰ তেওঁৰ অমিয় কুমাৰ দাস পুষ্পলতা দাসৰ গতিকে তেতিয়া এটা আচ্ছা বিমলা চলিহাৰ বাগান বিকিছে তেওঁ ই হয় তেওঁ বাগান বিকিছে উমৰুদ্দিন ব্ৰিটিছৰ দিনৰ হাকিম আছিল 49 চনলৈ তেওঁ বৰপেটাৰ তেতিয়া বৰপেটা আপোনাৰ চাব ডিভিজন হোৱাই নাই তাতে উমৰুদ্দিন আপোনাৰ চাব ডি হোৱাৰ লগে লগে চাব ডিভিজন মেজিষ্ট্ৰেট আছিল তেওঁ 49 চনত চাকৰিটো ছুটি লৈ গৈ তেওঁ ঘূৰি নাহিল তেওঁ পলিটিক্সত যোগদান কৰিলে এতিয়া এই কথাবিলাক আপুনি আজি কৈছে এই কথাবিলাকতো বহুতেই নাজানে আমি ভাবোঁ যে এই কথাবিলাক আপুনি লিখিত ৰূপ দি এখন আপোনাৰ আত্মজীৱনী আপুনি কৰক দিনাখন চাওক মই স্বৰ্ণলতা এতিয়া সমস্যা হৈছে কি হাইদৰা যিবিলাক সমস্যা হৈ আছে মানুহৰ যিবিলাক সমস্যা মানুহৰ কথা ক'বলৈ আজিকালি ৰাস্তাত কোনো ওলাই নাহে আপুনি কা আন্দোলনৰ পিছত আজি এতিয়া কাঠগুৰাত কাখন আছে আজিও এটা শুনানি হৈছিলে
আৰু কেতিয়া 6 ডিচেম্বৰ তাক আকৌ শুনানি এটা হ'ব। কিন্তু আগতে আপোনালোক যেনেকৈ কিবা এটা সমস্যা হ'লে ৰাজপথলৈ ওলাইছিলে, এতিয়া সামগ্ৰীৰ দাম বাঢ়িছে, চৌফালৰ পৰা বিভিন্ন ধৰণৰ সমস্যা আছে, কিন্তু দেখা গৈছে দল সংগঠন বা আপোনালোকৰ নিচিনা সচেতন মানুহ, আপোনালোকৰ নিচিনা সচেতন মানুহ সচেতন মানুহ বুলি নাই। আপুনি চাওক অসমৰ শিক্ষা ব্যৱস্থাত আমাৰ দিনত নহয় সৌসিদিনালে ACTA আসাম কলেজ টিচাৰ্ছ এছ'চিয়েশ্যন, হাই স্কুল টিচাৰ্ছ এছ'চিয়েশ্যন, এইবিলাকে শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ চৰকাৰক বহু কথাত এক প্ৰকাৰ বাধ্য কৰাইছিল আৰু চৰকাৰে ভুলটো আঙুলিয়াই দিছিল, এছ'চিয়েশ্যন ভুল আঙুলিয়াই নাই নহয় তেওঁলোকে মানিছিলোঁ। দুই নম্বৰ কথাটো আপুনি মন কৰিলে যে গুৱাহাটী বিশ্ববিদ্যালয়ে এটা সময়ত চলাইছিল, আপোনাৰ চলাব মানে কি একেবাৰে ভয়ানক কৰ্তৃত্ব, ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ এছ'চিয়েশ্যনৰ সভাপতি আছিল ডক্টৰ দেৱপ্ৰসাদ বৰুৱা। দেৱপ্ৰসাদ বৰুৱাটো কংগ্ৰেছ নাছিল, কংগ্ৰেছ বিৰোধী আছিল, ইমাৰ্জেঞ্চিত জেলো খাটিছিল তেখেত আছিল, আৰু হৰেণ দেৱ গোস্বামী আছিল কৰ্মচাৰী পৰিষদৰ ছেক্ৰেটাৰী, কাণত মোনা এখন লৈ ফুৰে, তেওঁ জনতাৰ পলাশবাৰী সমষ্টিত MLA হৈছিল, ছ'চিয়েলিষ্ট পাৰ্টিৰ মানুহ, তেওঁ চলাইছিল। হোমেন বৰগোহাঁই একাডেমিক কাউন্সিলৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ মেম্বাৰ আছিল, ইমান প্ৰভাৱশালী মেম্বাৰ আছিল, গোটেই বিশ্ববিদ্যালয় কলেজবিলাক পৰিচালনাৰ ক্ষেত্ৰত, তেনেকৈ সন্দিকৈ ছোৱালী কলেজৰ অধ্যাপক MPU হৈছিল এবাৰ আমাৰ অজিত শৰ্মা ছাৰ, অজিত শৰ্মা ছাৰ প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি আছিল, বা বীৰেণ ভট্টাচাৰ্যীৰ, বীৰেণ ভট্টাচাৰ্যী আজীৱন আপোনাৰ তেখেত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ মানুহ আছিল, বীৰেণ ভট্টাচাৰ্যী ছাৰ ৰামধেনু চাকৰি এৰাৰ পিছত তেখেতে MA থাৰ্ড ক্লাছ আছিল আগত, ছেকেণ্ড টাইম আকৌ MAD PhD কৰি তেখেত আপোনাৰ জাৰ্নেলিজিমৰ প্ৰফেচাৰ আছিল গুৱাহাটী ইউনিভাৰ্চিটি। তাৰমানে তেতিয়া কি হ'ল আপুনি চাব, মই দেৱকান্ত বৰুৱাৰ কথা আৰু এটা সৰু কথা কৈছোঁ, মই আপোনাৰ যেতিয়া আমাৰ 68 চনত বোধহয় আমাৰ হেৰি ফিল্ম ষ্টুডিঅ জ্যোতিচিত্ৰবানৰ উন্মোচনী হৈছিল, উন্মোচন হ'লে তেতিয়া সেইটো গৌবাট, গৌবাট এই চাইকেল ৰাস্তা, সৰু ৰাস্তা, গৰু গাড়ী যাব পাৰে, আমি চাব আহিলোঁ চাইকেল মাৰি মাছখোৱাৰ পৰা, মাছখোৱাত থাকোঁ তেতিয়া মই দেখিলোঁ যে তেওঁ আপোনাৰ এখন চন্দ্ৰতাপ, এনেকুৱা পেণ্ডেল ফেণ্ডেল নাই, বাছেৰে মানুহ চানুহৰ কথা নাই, 200-250 মানুহ পাৰাৰ সেই কাহিলীপাৰাৰ সেইডোখৰৰ, সেইটো উন্মোচন কৰিবৰ কাৰণে তেওঁ মাতি আনিছে আপোনাৰ লক্ষ্যধৰ চৌধুৰী। তেওঁ লক্ষ্যধৰ চৌধুৰীটো আপোনাৰ প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ MLA আছিল, পৰৱৰ্তী কালত তেওঁ জনতাৰ দিনত শিক্ষামন্ত্ৰী হ'ল, যে সেইটোত আপোনাৰ কংগ্ৰেছী মানুহ অকল তেওঁহে, দেৱকান্ত বৰুৱাই, তেওঁ তাত ছেক্ৰেটেৰী আছিল, এডুকেশ্যন ছেক্ৰেটেৰী আছিল মকিবৰ ৰহমান বুলি, ফিলছফিৰ ফাৰ্ষ্ট ক্লাছ ৰঙিয়াৰ মানুহ তেওঁ আছিল, আৰু মহেন্দ্ৰ ডেকা ফুকন, তেওঁ এটা লেজ লৈ ফুৰে নগাঁৱৰ, মহেন্দ্ৰ ডেকা ফুকন মাতা নাছিল হয়তো, আহিছিল আৰু তেওঁৰ টুপিটো আপোনাৰ দেৱকান্ত পিন্ধি লৈছে। তেতিয়া কথা আছিলে যে জ্যোতিচিত্ৰবান উন্মোচন কৰিব লক্ষ্য চৌধুৰীক মাতি আনিছে, ছ'চিয়েলিষ্ট পাৰ্টিৰ মানুহ। আচ্ছা, তেনেকৈ শৰৎ সিংহৰ দিনত অসমৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ এখন চৰকাৰী কমিটি থাকে, সেই কমিটিখনৰ আপোনাৰ হেৰি আছিলে গৌৰীশংকৰ ভট্টাচাৰ্যী, ছেক্ৰেটেৰী আছিলে ৰেণুকা বৰগতিকী, তেতিয়া এই গুণীজ্ঞানী মানুহবিলাককে দায়িত্ব দিছিলে, দিছিল বিৰোধী হওক কিবা হওক যাৰ সমাজৰ প্ৰতি কণ্ট্ৰিবিউচন, আজিৰ তাৰিখত হেমবৰুৱা ছাৰ প্ৰিন্সিপাল হৈ থাকিব পাৰিলেহেঁতেন জানো, এতিয়া হেমবৰুৱা ছাৰটো বিমুৰুৱা কলেজৰ প্ৰতিষ্ঠাপক অধ্যক্ষ। মই আপোনাক এটা প্ৰশ্ন কৰোঁ দাদা, যে অসমীয়া কাকতৰ, অসমীয়া প্ৰতিদিনৰ নিচিনা কাকতৰ আপুনি এজন সম্পাদক আছিলে, পৰৱৰ্তী সময়ত আপুনি অব্যাহতি লৈছিলে তাৰ পৰা, এতিয়া অসমীয়া বাতৰি কাকত আৰু অসমীয়া কাকত আলোচনীৰ সংখ্যা যথেষ্ট পৰিমাণে কমি গৈছে, মানে চাৰ্কুলেশ্যন প্ৰচলন, অসমীয়া ভাষা সাহিত্যৰ ক্ষেত্ৰত এই যে বাতৰি কাকতৰ প্ৰচলনৰ সংখ্যা কমিছে, কিবা সমস্যা হ'ব পাৰে নেকি? ন, সমগ্ৰ পৃথিৱীতে বাতৰি কাকতৰ হেৰি কমিছে, আপুনি ছাউথ কোৰিয়া টাউথ কোৰিয়াত গ'লে দেখিব যে বাতৰি কাকতখন টুলৰ ওপৰত এনেকৈ থৈ দিয়ে, মানুহে বিনা পইচাই লৈ যায়। আজিকালি ডিজিটেল এই যে ওলাইছে আপোনাৰ অনলাইন, তেওঁলোকে TED অগ্ৰম এইবিলাক অনলাইন যোগেদি, এইটো আগতে হৈছে সেইবিলাক দেশত। এতিয়া গোটেই কথাটো হ'ল আমাৰ যে বাতৰি কাকতৰ চাৰ্কুলেশ্যনটো কমিছে এইকাৰণে যে মানুহৰ, এতিয়াৰ মানুহৰ অতি মন কৰিবলগীয়া কথা, টিভিৰ প্ৰতিও আমি যেতিয়া ৰেগুলাৰ টিভিত প্ৰগ্ৰাম কৰোঁ, তেতিয়া যি হাৰত, এতিয়াও বহুত মানুহে চায় কিন্তু কিছুসংখ্যক মানুহে বাদ দিছে, বাদ দিয়াৰ কাৰণটো হ'ল যে মানুহে যি ৰাজনীতিয়ে নকৰক, সেই কংগ্ৰেছ ৰাজনীতিয়ে কৰক, BJPয়ে কৰক, যি ৰাজনীতিয়ে নকৰক লাগিলে, নহ'লেতো পলিটিকেল পাৰ্টিৰ মুখপত্ৰবিলাক বেছি চেল হ'লহেঁতেন। আজি কমিউনিষ্টৰ মুখপত্ৰখন, CPMৰ মুখপত্ৰখন যেতিয়া বেংগলত 34 বছৰ একাধাৰে আপোনাৰ কমিউনিষ্টৰ শাসন থাকে তেতিয়া চলিছিল 2,50,000, কিন্তু আনন্দবজাৰ পত্ৰিকাত চলে আপোনাৰ 16,00,000।
তাৰমানে বাতৰি কাকত আজি মালালী মনোরমা চলে, মালালী মনোরমার আপনার ১৮টা সংস্করণ, বিদেশতো আপনার দুবাইত তেওঁলোকৰ সংস্করণ আছে, আৰু সৌদি আৰবৰ ৰিয়াদত তেওঁলোকৰ সংস্করণ আছে, আৰু তেওঁলোকৰ ৰাজ্যখনৰ দিল্লীত সংস্করণ আছে, ৰাজ্যৰ এতিয়া এতিয়া বাড়ি যদি নাজানো ১৪খন নে জিলা আছিলে, প্রতি জিলার পর তেওঁলোকৰ এটা এডিশন সরকারি পক্ষক সমর্থন করার কারণে সংবাদ মাধ্যম সরকারি সমর্থন মানে আপনি খবর করলে দেখিব যে দলীয় মুখপত্র দলের সদস্য নাকি নাকি এই কারণে যে দলের দলের ডিভুটেড সদস্য গতি হয়তো জানেই গতি মানুষের একটা অন্তর্নিহিত হেৰি থাকে, একটা জ্ঞানের অম্বেষণ থাকে, নজনা কথা জানার আগ্রহ থাকে। এটা মুসলমানের ধর আমার মুজাহিদ বলে এখন কাগজ আছিল, তো তাতে কলিমা মুসলমানের কথা বতরা থাকে, তো মুসলমানজনে ভাবে যে এই জানো মুসলমানেই, গতি আপনার সেইখান পড়ব ইচ্ছা না করে, বরং আমার কথা কোনবাই বেয়াকে কোনবাই কলেও সেইখনকে ইনফরমেশন হিসাবে হলেও জানিব খোঁজে, এইটো এটা এক নম্বর। দুই নম্বর হল এটা আপনি মন করেছেন যে দেখিব যে কলেজের অধ্যাপকবিলাকৰ আগত যেটো সক্রিয়তা আছিল আর মুক্ত চিন্তার ক্ষেত্রে ইমার্জেন্সির ক্ষেত্রে এই এটা হয়েছিল, ইমার্জেন্সির ক্ষেত্রে আপনার বহুত লেখকে ভবেন শইকীয়া নিচিন নাট্যকারেও আপনার রেডিওত অল ইন্ডিয়া রেডিওত ইমান সঘনাই নাটক লিখেছিল, নাটক লিখেতো কমি গৈছিল, কারণ সদা শইকীয়াই আপনার এবার মোক কলে রাতেপা যে পয়সার খুব টান, মহেন্দ্রবর ঠাকুরক কই আছো মানে চেকখন কাটিব দিয়ে আছো, এখন নাটক লৈ যাব লাগিব, আপনি বহক, এ চারমিনার সিগারেট এপয়েট আনি মোক খাব দিবলে বহি এখন নাটক লিখিলে মূরের উপর বেলি, আমি আবেলি আপনার দিব গলো, নীলি চক্রবর্তী আর মহেন্দ্রবর ঠাকুরে নাটকখন পড়িলে, পড়ি পেলে কলে যে হয় কি একটা কথা হল নয়, আপনি অন্তত এটা দৃষ্টা হলেও হয় পাঁচদফিয়া সঞ্জয় গান্ধীর পাঁচদফিয়া ন ইন্দিরা গান্ধীর কুড়িদফিয়া আপনি অল্প সুমাই দিও এক পৃষ্ঠা নাটকত, নাটক নাটকখানের এক পৃষ্ঠা হলেও তো সুমাবই লাগবে আপনার, হয় সঞ্জয় গান্ধীর পাঁচদফিয়া নয় ইন্দিরা গান্ধীর কুড়িদফিয়া, ফলশ্রুতিত কি হয় যখন স্বাধীন চিতিয়া লেখক এই লেখকবিলাকর লেখাটো কমি গৈছিল, এতিয়াও আপনি শেহতীয়াকে মন করব বহুত সক্রিয় লেখকে লিখা বন্ধ করেছে, লিখা বন্ধ করেছে, তার কারণ হল যে মানুষের মন মগজু, মানুষ জ্ঞান পিপাসু জীব, মানুষ জীবশ্রেষ্ঠ জীব, গতি মানুষে সেইটা বিচারে, আজির তারিখত ইংল্যান্ডত আগর ৪৪ দিনত এগারী প্রধানমন্ত্রী রিজাইন দিলে, তাত সাংঘাতিক গণতন্ত্র একো নাই, কিন্তু নাগরিকর অধিকার সম্পর্কে সাংঘাতিক সচেতন, আচ্ছা ৪৪ দিনত এগারী প্রধানমন্ত্রীয়ে যে আপনার বস্তুর দাম কমাব নয় কারণে রিজাইন দিলে, গতি আমার ইয়াত আপনার নতুন প্রধানমন্ত্রীও সেই প্রশ্নের সম্মুখীন হয়েছে, নতুন ঋষিও কালি রিজাইন দিব পারে, কারণ আগর জনসনেও সেই কারণে রিজাইন দিছে যে মানে কোনো তারমানে কথা তো হলে তো ধনঘরার উপায় নহয়, সেটা ইতিহাস নাম লিপিবদ্ধ করার এই মাধ্যম নহয়, গতি সেই সেন্সটা আছে আমার ইয়াত, আপনার আমার ইয়াত আজির তারিখত আমার 50% আমার গণতন্ত্র এটা 25-30% মানুষ হল অপরাধত অভিযুক্ত মানুষ, আমার মন্ত্রীসভাত হত্যার অভিযোগত অভিযুক্ত মানুষ আছে, অভিযুক্ত মানুষ আছে, আর সিন্ডিকেট সিন্ডিকেট সবই জানে তেনেকুৱা মানুষবোৰ আছে, এটা সময় আছিলে আপনি ধরক লক্ষ্মীধৰ বৰা পানবজাৰত ঘর, পানবজাৰত একটা বাংলো আছিল নাককাটা পুখুরীর সন্মুখত, তো লক্ষ্মীধৰ বৰা আপনার ইমান ডাঙর কংগ্রেসী আছিল, তেখেতে 46ত এবার ইলেকশন খেলিছিল হারিছে, তাত বাদে তেখেতে ইলেকশন সিলেকশন খেলা, কিন্তু স্বাধীনতা সংগ্রামত গুৱাহাটীর বা নামনি অসমর আনকি অসমরে আপনার স্বাধীনতা সংগ্রামী সকলের তেখেতর বারান্দাখন তেখেতর ঘরটো আছিল প্রায় মধ্যমণি সদৃশ, তার মানে গোটে জীবনটো আপনার সেইটো কাটিলে, এম এল এ হয় বিয়াল কাটিব লাগে, তরুণ ফুকনের তরুণরাম ফুকনের ডাঙর পুতেক আপনার বলেনরাম ফুকন বিয়াল তেতিয়ার দিনের কোনোদিন এম এল এ কনটেস্টে নকল, বহু কথা পাতিবলগা আছে কিন্তু আমার সময়ও অল্প কম, মই শেষৰ প্ৰশ্নটোলৈ আহিব লাগিব আপোনাৰ ওচৰত, যে শ্ৰীমন্ত শংকৰদেৱ আমাৰ গুৰুজনৰ প্ৰতি শেহতীয়াভাৱে বহুত বিৰূপ মন্তব্য আহিছে, মাজুলীৰ সত্ৰাধিকাৰীও শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতিভা সন্দৰ্ভত প্ৰশ্ন কৰা হৈছে, আৰু শেহতীয়াকৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেতবোৰ বিষয় ববিয়াই যে
কর্ম সংস্কৃতির ক্ষেত্রতো শঙ্কর সংঘর মানুষ কত কত জড়িত হয়ে থাকবে না থাকবে বা গুরুজনাক বিতর্কলে আনিছে এই যে শঙ্করদেবক বিতর্কলে অনা হয়েছে এই আপনার সব বিতর্ক আহিব এটা সব শঙ্করদেব আসলে আমি আমায় আমি যেটা মই যখন হাইস্কুলত পড়ো 119 জন লড়া ছোৱালীর আমি 23 জন মুসলমান লড়া ছোৱালী আছিল তা আমি শঙ্করদেবর তৃষিত এটা নারিকল আর কেঁচাবুট কেঁচাবুট আধা কিলো লই যাও আমিও লই গেছিল শঙ্করদেব তো সকলরে আছিল এটা শঙ্করদেবক লৈ আপনার শঙ্করদেব অসমৰ সম্পদ আছিল আর অসমৰ বুলি নহয় শঙ্করদেব বিশ্বৰ সম্পদ হব পৰাৰ জোখাৰে শঙ্করদেবৰ আপনার যোগ্যতা আছিল গুণ আছিল পাণ্ডিত্য আছিল আর অবদান আছিল আমি সেইটোক নকৰি আপনার শঙ্করদেবক আমি কেতিয়াবা ভোট সংগ্রহৰ মাধ্যম করিলো কেতিয়াবা বিষয় বা পোৱাৰ মাধ্যম করিলো ফলত শঙ্করদেবৰ যিটো বৈশিষ্ট্য আর পাণ্ডিত্য আর যিটো জ্ঞান এগৰাকী অবতাৰ পুৰুষ বুলি কলেও অলপ হয়তো বেশি কোয়া হব বেলেগ কথা কিন্তু হলেও এটা জাতির নির্মাতা আমার জাতিটি যিজন মানুষে আধার প্রস্তুত করিলে নির্মাণ করিলে সেই মানুষজনক আপনার পদে পদে এসময় চাব মহেশ্বরদেবকে যেতিয়া শ্রীমন্ত শঙ্করদেব লিখে তেতিয়া রামধেনুতে এটা বিতর্ক হয়েছিল কারণ সেটো বিতর্ক সেই সকলে করেছিল যিসকলে ভয় খাইছিল যে যদি বৈজ্ঞানিকভাবে শঙ্করদেবটি প্রতিষ্ঠিত হয় তেতিয়াহলে তেখেতসকলের ধার্মিক কথা বতরাবিলাক সংকীর্ণ কথাবিলাক নোহোৱা হ'ব যি আছে সেইবোৰ ক্ষতিগ্রস্ত হ'ব সেইকাৰণে শঙ্করদেব বিতর্কর আবর্তত সোমাল আৰু শঙ্করদেৱে যিটো কৰি গৈছে সেইটো এনেকুৱা কাম নহয় যে কোনোবা কুকুৰা পোহাৰ কাৰণে আপোনাৰ তাক সমাজচ্যুত কৰিব আজিৰ যুগত আজিৰ যুগত বা কিবা তেনেকুৱা এই কথাবিলাক আচলতে মই ভাবো শঙ্কর সংঘও এই ধুতি নীতিটো কিছু পরিহার কৰিব লাগে আৰু গুৰুজনা আচলতে সকলো মানুহৰ সকলো অসমীয়া মানুহৰ তেখেত গুৰু আর তেখেত আসলে জগৎগুরু বলে কো আমি সমগ্র পৃথিবীকে ধারণ করবা ক্ষমতার আপনার জ্ঞানের তেখেত অধিকারী হেনে এজন মহাপুরুষক লই আমার সম্পূর্ণ চিন্তা আসলে করব লাগে আর স্বাভাবিকভাবে আমার দিনত যে শঙ্করদেব সকলরে শ্রদ্ধার সকলরে শ্রদ্ধার আপনার যে শঙ্করদেব আছে সেই শঙ্করদেবজনক আজি আনি বিতর্ক তেখেতর শিষ্য শঙ্কর সংঘই বহুত ভাল কামও করবেন কিন্তু ভাল কাম করলে মই ভাবো এখন সুকিয়া সমাজ শঙ্করী সমাজ হোক সেই শঙ্করী সমাজখান আপনার ধর্মীয় আবর্তর ভিতর থাকুক কিন্তু সেইখান শঙ্করদেবৰ নীতি আদর্শ সমাজখনের অসমীয়া সমাজখনের মাজত সেই বিভাজনের কোনো কারক হব নালাগে হয় ধন্যবাদ আপনার ব্যক্তিগত কথা বহুত পাতিবলগা আছে মই ক্রসকারেন্টর দর্শকসকলক জানাবলৈ বিচাৰিছোঁ যে হায়দৰ হোসেন ডাঙৰীয়া মাজে মাজে আমাৰ মাজলৈ আহিব তেখেতৰ অসমৰ সামাজিক জীৱন ৰাজনৈতিক জীৱনৰ ইতিহাস তেখেতৰ নখদৰ্পণত তেখেতে এই কথা বতৰাবিলাক এটা আগন্তুক দিনৰ আৰু এটা ভয়ানক কথা আহিছে মই ভাবোঁ যে ইছলাম ধৰ্মী যিবোৰ মানুহ আছে অসমত এই মানুহবিলাকৰ এতিয়া নেতৃত্বহীনতাত নেতা সোপ আছে নেতা মানে এইবোৰ এম এল এ আগত নেতা আছিল নেতা আতর রহমান আপনার প্রথম ইমিগ্রেন্ট মানুষ মানে পূর্ববঙ্গীয় মূলর মুসলমান কিন্তু বঙ্গালী শব্দ নকৈছিল 1937 চনত বরপেটা গভর্নমেন্ট হাইস্কুলের পর অসমিয়াত লেটার লই মেট্রিক পাস করেছিল 43 কটন কলেজের অধ্যাপক আছিল তারপরা তখন বরপেটালে গল যাই এম সি কলেজত 9 বছর তখন পার্ট টাইম অধ্যাপক আছিল আর তাত আপনার ল কলেজ পাতোতে তখন আগভাগ লৈছিল সেই মানুষবিলাক মন্ত্রী মহেন্দ্র চৌধুরীর সখী আছিল মহেন্দ্র চৌধুরী আনি এগ্রিকালচার মন্ত্রী পাতিলে পিছত আপনার যেটা ঘরত বা যি আর্থিক অবস্থার মাজত মৃত্যু হল গতি এতিয়া আসলে সেই ধরনের মানুষবর নেতা আছে সৈয়দ আফান আলী উদ্দিন মোহাম্মদ ইদ্রিস 52 চনের পর আপনার এম এল এ কিন্তু মোহাম্মদ ইদ্রিসর গুয়াহাটির ঘর্ষণ নাছিল করার কথা নেভাবিলেই এতিয়া এবার এম এল এ হলে 80% মানুষের আপনার গুয়াহাটির প্রাসাদ থাকে গোলাপ বরবরা সেটা মরি গেল তো গোলাপ বরবরা 2.5 বছর চিফ মিনিষ্টার আসিল নয় এটা ঘর বনাবলে গুয়াহাটির গোলাপ বরবরা যেটা চিফ মিনিষ্টার আসিল 78-ত তেতিয়া আমি যত বহি কথা পাতি আছো ইয়াত 2000 কথা মাতি পোৱা আছিল সেই গোলাপ বরবরায় আপনার দুটা মদর ফাইল সহি করিলে আপনার বা কিবা চিফ মিনিষ্টারজনে যদি সেলটেক্সর সুপারিনটেন্ডেন্ট বদলি করিম বলে পেলে যদি 10টা ফাইলত সহি করে তেতিয়া আপনার 50 বিঘা মাটি কিনবর সামর্থ্যর অধিকারী হয় পরথিঙয় আপনার শেষত যেটা ঘরত মরিছে কপুত নির বলে সেই ঘরটা ভাঙিছিল সেটা 250 স্কোয়ার ফিটর ঘর পিছত ঘরটো রিপেয়ার করার পিছত সর্বানন্দ সোণোৱাল ডাঙরিয়া যেটা মুখ্যমন্ত্রী থাকে তখেতে ঘরটোর
পুনৰনির্মিত রিপেয়ার করা ঘরটো তেখেতে ই করেছে, সেইটোর নাম হল, নামেই দিছে তেওঁ আঢ়ৈশমান স্কুয়ার ফিটর ঘর অপুত নীল। তেওঁৰ বিছনাখন শেষত মৃত্যুর আগত চাপৰত যিখন বিছনাত হৈছিল তেওঁৰ ষাঠি বিঘামান মাটি আছিল, এইবোৰ ভনীকক দি দিছে, সেইফালে নাযায় তেওঁ। দুই বিঘা মাটিত পিছত এটা অডিটোরিয়াম সাজিছে বোধহয় এই গভর্নমেন্টেই, তাতে তেওঁ সেই ঘৰটোত আছিল। বিছনাখন আছিল আপোনাৰ চাৰিওফালে ইটাৰে বন্ধোৱা আৰু মাটিৰে ফিল আপ কৰা, পথাৰৰ মাটিৰে ফিল আপ কৰি তাৰ ওপৰত আপোনাৰ পাতল তোচা এখন পাতি তেওঁ হৈছিল। ঘৰটোৰ কপোত নিৰ্মাণে হ'ল গোৱালপৰীয়া ভাষাত কপোৰ বাঁহ নামটো। গতিকে মই কৈছোঁ তাতেই মৰিছিল তেওঁ, গোলাপ বৰুৱাৰ চকুৰ আগত তেনেকুৱা। মহেন্দ্ৰ চৌধুৰী উকিল আছিল আৰু বৰপেটাৰ আপোনাৰ নগাঁৱৰ তেওঁলোক আধ্যাবন্ত পৰিয়ালৰ মানুহ আছিল, যথেষ্ট মাটি জমি আছিল, ৰিহাবাৰীত আসাম টাইপৰ ঘৰ আছিল, ৰিহাবাৰীত আসাম টাইপৰ ঘৰ আছিল। সেই কথাবিলাক শুনিবৰ কাৰণে আমি এটা নিৰ্দিষ্ট নিৰ্দিষ্ট সময় ভাবোঁ আমি পৰিৱৰ্তিত পৰিস্থিতিত বৰ্তমান সময়টো আমাৰ সমাজৰ কাৰণে, জাতিৰ কাৰণে বৰ জটিল। জাতির অস্তিত্বর ক্ষেত্রে আরো অসমীয়া মানুষের ডর দুর্গুণটি হল, অসমীয়া মানুষ ইমান স্বার্থপর হলো আর অসমীয়া জাতির আগন্তুক বা অসমীয়া জাতির ভবিষ্যৎ কণ্টকাকীর্ণ আর অধিক আপনার কণ্টকাকীর্ণ হব। এই কারণে বিগত কালচত আমি যখন লোকে জাতিপ্রেমীর ভাও নিলো আমার হেরির কারণে, প্রতারণার কারণে আসলে বিশ্বাসহীনতার পরিবেশ একটা সৃষ্টি হয়েছে, যার ফলত আজির ক্ষমতা বা প্রাপ্তিটি বিশ্বাস হয়েছে, বিনামূলীয় আঁচনি পাম, মই কিবা পাম, হিতাধিকারী হম, সেটার আশাত আমি দৌড়িছো। আর বাকিবিলাকে আমি কিন্তু বিশ্বাসহীনতারে জাতিটুক আমি বিশ্বাসের সংকটলৈ ঠেলি দিছো। আমি আস্থা ঘুরাই আনিবলৈ হলে আসলতে জাতিটুক ভাল রক্তত অসমীয়াত্ব ধারণ করব লাগবে, হয় রক্তত অসমীয়াত্ব ধারণ করব লাগবে, সেই বাণীরে মই সামরিব খুঁজছো হাইদর হোসেন লগত। কিন্তু দাদা পুনের আপনার লগ পাম আর সময়ে সময়ে আপনার রাজনৈতিক যে আপনার বিশ্লেষণ আরতে আপনার অভিজ্ঞতা সেই সন্দর্ভত ক্রসকারেন্টের দর্শক সকল আপনি অবগত করব। আজি ইমানতে সামরিছো, প্রিয় দর্শক আপনাদের ক্রসকারেন্টের ইমানখিনি সময় দিয়ার প্রত্যক্ষ প্রশ্ন চার আপনাদের সকলকে ধন্যবাদ জানাইছো।